হেল্ল' গাইজ ৱেলকাম বেক টু মা ইউটিউব চেনেল দিগন্ত কলা মই দিগন্ত আপোনালোকক মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ মই আজি আপোনালোকৰ ওচৰত নতুন ভিডিঅ' এটা লৈ আহিছোঁ আজিৰ ভিডিঅ'টোত এই বিষয়ে আপোনালোকক ক'ম যে আপুনি যদি লাৰ্ণাৰ লাইচেঞ্চ যদি এপ্লাই কৰিছিলে তেতিয়াহ'লে সেই লাৰ্ণাৰ লাইচেন্সটো আপুনি আপোনাৰ মোবাইলত অনলাইন কেনেকৈ আপুনি ডাউনলোড কৰিব পাৰিব আজিৰ ভিডিঅ'টোত এই বিষয়ে আলোচনা কৰিম মোৰ চেনেলটোত প্ৰথমবাৰ লৈ আহিছোঁ যদি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন সকলোতকৈ আগত আপুনি আপোনাৰ মোবাইলত পাই থাকিবলৈ তেন্তে ব্লক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আপুনি আপোনাৰ মোবাইলৰ ক্ৰম ব্ৰজাৰটো অ'পেন কৰি ল'ব ক্ৰম ব্ৰজাৰটো অ'পেন কৰাৰ পিছত ইয়াতে আপুনি টাইপ কৰি দিব পৰিবহণ পৰিবহণ আপুনি টাইপ কৰি পেলাই এইটো চাৰ্চ কৰি দিব পৰিবহণ চাৰ্চ কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত তেনেকুৱা পেজটো অ'পেন হৈ যাব তাৰপিছত এইটো চাবলৈ পাইছে আপুনি পৰিবহণ ডট জি অ' বি ডট ডট ইন তাৰপিছত এইটো ওপৰৰ ৰাইট ছাইডত তিনিটা ডটত তিনিটা ডটত আপুনি ক্লিক কৰি পেলাই তলফালে আহি পেলাই এইটো ডেক্সটপ ছাইডটো চাবলৈ পাইছে ডেক্সটপ ছাইডত আপুনি ক্লিক কৰি দিব তাৰপিছত এইটো আপোনাৰ পেজটো ডেস্কটপ ছাইডত অ'পেন হৈ যাব তাৰপিছত পৰিবহণ ডট জি অ' বি ডট ইন চাবলৈ পাইছে আপুনি ইয়াতে ক্লিক কৰি দিব এইটো ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত তেনেকুৱা পেজটো অ'পেন হৈ যাব তাৰপিছত আপুনি তলফালে আহিব ইয়াত চাবলৈ পাইছে ড্ৰাইভাৰ্ছ লাৰ্ণাৰ্ছ লাইচেঞ্চ এনেকুৱা চাবলৈ পাইছে আপুনি তলত এইটো এইটো দেখিবলৈ পাইছে মোৰ দি আছে আপুনি মোৰত এইটো ক্লিক কৰি দিব মূৰত এইটো ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত এনেকুৱা আৰু এটা পেজ এটা অ'পেন হ'ব তাৰপিছত আপুনি তলফালে আহিব তলফালে আহি পেলাই ইয়াত চাবলৈ পাইছে প্লিজ চিলেক্ট দা ষ্টেট এইটো চাবলৈ পাইছে আপুনি ইয়াতে আপোনাৰ ষ্টেটটো আপুনি চিলেক্ট কৰি ল'ব মই ইয়াত আছাম চিলেক্ট কৰিম চিলেক্ট কৰা হোৱাৰ পিছত এইটো কাৰ্ছনত আপুনি ক্লিক কৰি এইটো এইটো কাৰচনত ক্লিক কৰি পেলাই এইটো কাটি দিব তাৰপিছত আপুনি এইটো ওপৰৰ লেফ্ট চাইডৰ ওপৰত এইটো চাবলৈ পাইছে লাৰ্ণাৰ লাইচেন্স আপুনি ইয়াতে ক্লিক কৰি দিব লাৰ্ণাৰ লাইচেন্সত ক্লিক কৰাৰ পিছত আপুনি তল অলপ তলফালে আহিব তলফাল আহি পেলাই ইয়াত চাবলৈ পাইছে প্ৰিণ্ট লাৰ্ণাৰ লাইচেঞ্চ ফৰ্ম থ্ৰী আপুনি ইয়াতে ক্লিক কৰি দিব এইটো ক্লিক কৰা হোৱাৰ পাছত আপোনাৰ মোবাইলত আৰু এটা পেজ এটা অপেন হ'ব ইয়াত তাৰপিছত আপুনি ইয়াত চাবলৈ পাইছে ক্লিক হেয়াৰ টু ছেট ব্ৰাউজাৰ ছেটিংছ টু ভিউ ডিজিটেল চাইন ডকুমেণ্ট আপুনি চাবলৈ পাইছে তাৰপাছত এইটো আপুনি তলতেতো চাবলৈ পাইছে যে প্ৰচিড দিয়া আছে আপুনি প্ৰচিডত এইটো ক্লিক কৰি দিব প্ৰচিডত এইটো ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত আৰু এটা পেজ এটা অ'পেন হ'ব তাৰপিছত ইয়াত চাবলৈ পাইছে আপুনি এপ্লিকেশ্যন নাম্বাৰ লাইচেন্স নাম্বাৰ মোবাইল নাম্বাৰ দি পেলাই মানে আপুনি আপোনাৰ লাৰ্ণাৰ লাইচেঞ্চটো আপুনি ডাউনলোড পাৰে মই প্ৰথমতেটো এপ্লিকেশ্যন নাম্বাৰ দি পেলাই ডাউনলোড মানে ডাউনলোড কৰি দেখাম এপ্লিকেশ্যন নাম্বাৰটো দিব তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থটো দিব মই কেইটা দি লৈছোঁ তাৰপিছত ছাবমিটত এইটো ক্লিক কৰি দিব ছাবমিটৰ এইটো ক্লিক কৰিলে আপোনাৰ ইয়াত কি দেখাই চাওঁ মোৰ ইয়াত দেখাই যায় চৰি ফৰ্ম থ্ৰী ডাউনলোড অপচন নট এভেইলেবল ফৰ দিছ ষ্টেণ্ট মানে মই যোনটো ষ্টেটছ চিলেক্ট কৰিছোঁ সেইটোত মানে এইটো ডাউনলোড মানে এপ্লিকেশ্যন নাম্বাৰ দিবলৈ ডাউনলোড এইটো কৰিব নোৱাৰে তাৰপিছত আপুনি লাৰ্ণ লাইচেন্স নাম্বাৰ দি পেলাই কৰিব পাৰে মই এতিয়া মোবাইল নাম্বাৰ দি পেলাই এইটো ডাউনলোড কৰিম মানে আধাৰৰ সৈতে লিংক থকা মোবাইল নাম্বাৰটো মানে আপোনাৰ লাৰ্ণাৰ লাইচেন্সটো এপ্লাই কৰোঁতে যোনটো মোবাইল নাম্বাৰ দিছিলে সেইটো দিব ইয়াত তাৰপিছত ডেট অফ বাৰ্থটো দিব তাৰপিছত ছাবমিট দিয়া আছে আপুনি ছাবমিটত এইটো ক্লিক কৰি দিব ছাবমিটত এইটো ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত এনেকুৱা অ' টি পিটো আহিব আধাৰতে লিংক থকা মোবাইল নম্বৰত অ' টি পিটো আহিব তাৰপিছত অ' টি পিটো আপুনি কপি কৰি পেলাই ইয়াতে আপুনি আপোনাৰ এইটো অ' টি পিটো বহাই দিব অ' টি পিটো বহোৱা হোৱাৰ পিছত ছাবমিট দিয়া আছে আপুনি ছাবমিটত এইটো ক্লিক কৰি দিব ছাবমিটত এইটো ক্লিক কৰা ছাবমিটত এইটো ক্লিক কৰিব তাৰপিছত আপোনাৰ মোবাইলত এইটো পি ডি এফটো ডাউনলোড কৰিবলৈ আহিব আপুনি এইটো ডাউনলোড দি আছে যে আপুনি এই ডাউনলোডত আপুনি ক্লিক কৰি দিব তাৰপিছত আপুনি আপোনাৰ মোবাইলত এইটো পি ডি এফটো অপেন কৰিব পি ডি এফটো অপেন কৰি পেলাই আপুনি আপোনাৰ মানে লাৰ্ণাৰ লাইচেঞ্চটো যে ডাউনলোড হৈ গৈছে সেইটো পি ডি এফত এইটো আপুনি চাবলৈ পাব এনেকুৱা আপোনাৰ মোবাইলত লাৰ্ণাৰ লাইচেন্সটো আপোনাৰ অ'পেন হৈ যাব তাৰপিছত এনেকুৱা মানে ডাউনলোড এইটো কৰিব পাৰিব তেন্তে ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব থেংকছ ফৰ ৱাচিং